नमस्कार साउंड एंड शैडोल आपन लोगक स्वागतम जनाइछो आमी बिहु बिषय किछु कथा आपन लोगर सरत आगबढ़ आछो श्रीजु नरहरि चुटियादेव विशिष्ट शिक्षाविद बिहु विशेषज्ञ कवि आवृत्तिकार तेखेते आपन लोगक बिहु बिषय किछु कथा जनाय आछे आमी परवर्ती आमी आगर संख्यात आपन लोगक गोसाई बिहुर एक नम्बर खंड आमी आपन लोगले आगबढ़ालो आजि आपन लोगले आगबढ़ाब बिचारिछो গোসাঁই বিহুর দ্বিতীয় খণ্ড তথা অন্তিম খণ্ড আহক আমি নরহরি চুটিয়াদেবর মুখৰ পৰা গোসাঁই বিহুর বিষয়ে আমি কিছু কথা জানো তাৰ লগত আপোনালোকলৈ এটি অনুরোধ আমাৰ এই চেনেলটোক লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু এটি কথা আপোনালোকক জনাব খুজিছো লোক সংস্কৃতিৰ আমাৰ অসমখন লোক সংস্কৃতিৰ ভঁৰাল ইয়াত প্ৰত্যেক অলপ অলপ দূৰত্বৰ মাজত লোক সংগীতে ঠাহ খাই আছে লোক কৃষ্টিয়ে ঠাহ খাই আছে আপোনালোকক মই অনুরোধ জনাইছো আপোনালোকৰ অঞ্চলত আপোনালোকৰ ঠাইত যদি তেনে কোনো ধৰণৰ শিল্পী আছে তেনে কোনো লোকগাথা আছে বা তেনে কোনো ধৰণৰ ঐতিহাসিক পৌৰাণিক কিছু সমল আছে আপোনালোকে আমাক তলত এই নম্বৰটোত জনাবলৈ নাপাহৰিব কাৰণ আমি এটা প্ৰচেষ্টা চলাইছো আমাৰ টিমে এটা প্ৰচেষ্টা চলাইছে যে আমাৰ এই চেনেলটোৱে নতুন প্ৰজন্মৰ কাৰণে কিছু কথা আমাৰ লোক সংস্কৃতিৰে হওক লোক কৃষ্টিৰ হওক লোক কলাৰ হওক আমাৰ পৌৰাণিক সমল কি যিটো ইতিহাস ঐতিহাসিক কিছু সমল তেনেকুৱা ধৰণৰ কিছু কিছু স্থান আছে এনেকুৱা বস্তুবিলাক আমি তেওঁলোকৰ কাৰণে সযতনে ৰাখি থৈ যাবৰ কাৰণে আমি এটা প্ৰচেষ্টা হাতত লৈছোঁ গতিকে আহক আমাৰ এই চেনেলটোক আপোনালোকে অলপ মৰম কৰক ছাবস্ক্ৰাইব কৰক আৰু আমাৰ ভিডিঅ'বিলাক আপোনালোকে শ্বেয়াৰ কৰক লগতে আপোনালোকে যদি আমাৰ অনুষ্ঠানবিলাক আপোনালোকৰ কেনেকুৱা লাগিছে কিছু গঠনমূলক যদি মতামত আগবঢ়ায় তেতিয়াও আমি সুখী হ'ম আহক আমি নরহরি চুটিয়াদেৱৰ গোসাঁই বিহুৰ অন্তিম খণ্ডলৈ মাজলৈ যাওঁ আমি ভাবোঁ যে গোসাঁই বিহুৰ সম্পৰ্কত বিভিন্ন লোকৰ বিভিন্ন মতৰ অমিল আছে যদিও যিহেতু এই বিহু পৰম্পৰাগতভাৱে আমাৰ মাজত প্ৰচলিত হৈ আহিছে গতিকে আমি এই বিহুক নুই কৰিব নোৱাৰোঁ আমি বিহুৰ যি ঐতিহ্য আৰু পৰম্পৰা সেই ঐতিহ্য পৰম্পৰা ঠাই বিশেষে বা আঞ্চলিক ভিত্তিত সুকীয়া সুকীয়া হ'ব পাৰে সেইবুলি আমি কোনটো শুদ্ধ কোনটো অশুদ্ধ সেই সম্পৰ্কে আমি নিশ্চিতভাৱে ক'ব লওঁ গোসাঁই বিহুৰ দিনা আমি যেতিয়া সৰুকালতে বিহু মাৰোঁ সেই সময়ত গোসাঁই বিহু শব্দটো আছিল তাৰ লগত ধৰ্ম বা ঈশ্বৰৰ সম্পৰ্ক আছিল বুলি আমি নাভাবোঁ আমি এটা উৎসৱ বুলি ভাবি লৈছিলোঁ গতিকে এটা এটা উৎসৱ এটা নামটো সুকীয়া হ'ব পাৰে নামটো অন্যথাৰ গোসাঁই বিহু নহ'বও পাৰে কিন্তু এটা উৎসৱ আমি উৎসৱ বুলি ভাবি লৈছিলোঁ গতিকে এই সম্পৰ্কত কোনোবাই বিতৰ্কৰ অৱতাৰণা কৰিলেও গোসাঁই বিহুটো যে আমাৰ মাজত এতিয়ালৈকে অব্যাহত আছে সেই কথাটো নিশ্চিত গতিকে আমি বহাগৰ সাত বিহুৰ যি তাৎপৰ্য বা যি উদ্দেশ্য সেই উদ্দেশ্যৰ লগত সংগতি ৰাখি গোসাঁই বিহুটো আমি পৰম্পৰাগতভাৱে উদযাপন কৰোঁ অৱশ্যে হেম বহাগৰকে আদি কৰি কোনো কোনো লোকে এই বিহুৰ নামকৰণ উল্লেখ কৰাটো পৰিলক্ষিত হোৱা নাই জয়কান্ত গন্ধিয়া বিহু বিশেষজ্ঞ এগৰাকী ব্যক্তি বিহু বিশেষজ্ঞ লোকশ্ৰী তেখেতে বিশ্বকোষ নামৰ অসম সাহিত্য সভাই প্ৰকাশ কৰা যিখিনি গ্ৰন্থ সেই গ্ৰন্থত গোসাঁই বিহুৰ কথাটো উল্লেখ কৰাটো পৰিলক্ষিত হৈছে কিন্তু এটা কথা ঠিক যে অসমৰ সংস্কৃতিৰ লগত জড়িত কোনো কোনো ব্যক্তিয়ে মানুহ বিহু গোসাঁই বিহু গৰু বিহু আৰু মানুহ বিহু কেন্দ্ৰ কৰি অন্য বিহু নামকৰণৰ ক্ষেত্ৰত তেনেধৰণে মন্তব্য আগবঢ়োৱাটো পৰিলক্ষিত হোৱা নাই
আমি ভাবো যে আমি ক্ষেত্রবিদ্যা অধ্যয়নৰ যোগেদি আমাৰ যি ঐতিহাসিক সমৰ সেই সমৰবিলাকো আমি সংগ্ৰহ কৰাটো প্ৰয়োজন। আমি আপোনালোকৰ আগত আজিলৈ গোসাঁই বিহু সম্পৰ্কত এইখিনি কথাই অৱগত কৰালোঁ আৰু পৰৱৰ্তী সময়ত আমি সাত বিহু অন্তৰ্গত তাঁতৰ বিহু সম্পৰ্কে আপোনালোকৰ আগত অৱগত কৰাম। আপোনালোকে এই কথাখিনি গুৰুত্ব সহকাৰে অনুধাৱন কৰিব আৰু টাউন এণ্ড শ্বেডৰ চেনেল সেই চেনেলটো আপোনালোকে চাবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব লাইক কমেণ্ট দিবলৈ আপোনালোকে নাপাহৰিব। আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে এই চেনেলটো যদি আমাক অৱগত কৰালে আমি যথেষ্ট সুখী হ'ম। ধন্যবাদ।